নমস্কাৰ। যিহেতু ভাৰতবৰ্ষত গোটেই লকডাউন চলি আছে, সেই হিচাপত আমি আমাৰ জয়ন্ত কা আছে আৰু মই, আমি দুজনে অলপ যি সহায় পাৰোঁ এঘাৰশৰ পৰিয়ালক হিচাপত সামৰ্থ অনুযায়ী আমি অলপ সহায় কৰিব ওলাইছোঁ ৰাইজক। এতিয়া বৰ্তমান বস্তু আমি দিওঁ বলক। যিটো গোটেই বিশ্বত কৰোণা ভাইৰাছ চলি আছে, সেইটো কাৰণে আমাৰ ভাৰতবৰ্ষতো লকডাউন যিটো চলি আছে, লকডাউন চলি থকা হিচাপত যিবিলাক দুখীয়া মানুহ সেইবিলাকতো ক'তো কাম বন কৰিবলৈ যাব পৰা নাই, গতিকে খোৱা লোৱাত কিবা অসুবিধা হ'ব পাৰে। সেইটো কাৰণে আমি অলপ যিখিনি সামৰ্থ সেইখিনি অনুযায়ী অলপ আগবঢ়াইছোঁ আমি অনুদান, কেনেকৈ যথেষ্ট বুলি আপোনালোকে উপভোগ কৰিব আৰু। অকলে লাইনত আছেনে? দে এটা এটা কৰি আহিলেই হ'ল। চাবোন এটা দি বিস্কুট একে দে হাহা কথা নহয় ৰ, দেখা নাই বেয়া হৈছে না?
দে দি দি কোন হাই দে কোন হাই দে